আপোনালোকক যদি অপশ্যন দিয়ে চিকেনৰ লিভাৰ নে চিকেনটো মানে আপোনালোকে প্ৰিফাৰ কৰিব তেতিয়াহ'লে কোনটো চুজ কৰিব মই পিছে লিভাৰখিনিয়ে চুজ কৰিম দেই কাৰণ চিকেনটো আমি সদায় খাই থাকোঁ আৰু সেইটো খাই পিছে আমনিও লাগি গৈছে সেইটো কাৰণে আজি ভাবিলোঁ লিভাৰ বনাওঁ আৰু চিকেন লিভাৰ বনাই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ আৰু আজি এইফালে মই গোটেইখিনি ৰেডি কৰি লৈছোঁ এতিয়া ফাৰ্ষ্টতে টমেটো পোলাও বনাই ল'ম আৰু টমেটো পোলাও বনাবলৈ মই প্ৰথমতে তেল ৰিফাইন ল'লোঁ ৰিফাইনত দালচেনি ইলাচি আৰু লং কেইটামান দি কিনে তাৰপিছত পিঁয়াজ আদা ৰচুন আৰু দুটা শুকান জলকীয়া দি মই ভালদৰে ভাজি ল'ম যেতিয়ালৈকে পিঁয়াজখিনি একদম ৰঙা হৈ নাযায় আৰু অলপমান ঘি দি দিম ঘিটো অপশ্যনেল হয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে মোৰ পিছে ঘি টেষ্টটো ভাল লাগে কাৰণে মই দি দিছোঁ আৰু যেতিয়া এনেকৈ অলপমান ৰঙা হৈ যাব তেতিয়া টমেটোখিনি দি দিব কিয়নো মই আজি টমেটো পোলাও বনাইছোঁ এইটো পিছে মোৰ ষ্টাইলত বনাইছোঁ দেই টমেটো পোলাওটো যেতিয়া বেলেগে বনাই সেইটো প্ৰফেচনেলি বহুত প্ৰচেছ থাকে কিন্তু মই একদম মোৰ ষ্টাইলত চিম্পলকৈ বনাইছোঁ এতিয়া দি দিলোঁ অলপমান নহৰু আদাৰ পেষ্ট তাৰপিছত দি দিলোঁ চাউলখিনি আৰু মই ইয়াত আপোনালোকে বাচমতি ৰাইচ ইউজ কৰিব পাৰে মই ঘৰতে এইটো তিতাবৰ চাউলটো আছিলে সেইটো কাৰণে এইখিনি চাউলে ব্যৱহাৰ কৰিছোঁ এইটো আপোনালোকে চেঞ্জ কৰিব পাৰে যদি বাচমতি লাগে আপোনালোকে বাচমতি ল'ব পাৰে আৰু এনেকৈ ধুনীয়াকৈ ভাজি ল'ব যেতিয়ালৈকে পূৰা য়েল্ল' হৈ নাযায় আৰু এইফালে দেখিছে কালাৰটো অলপমান অথনিপাতকৈ অলপমান চেঞ্জ হৈছে আৰু অলপমান ভাজি তেতিয়া আৰু পূৰা য়েল্ল' হৈ যাব ইয়াত মই অলপমান হালধি দি দিছোঁ ভাজি যেতিয়া য়েল্ল' হৈ যাব তেতিয়া এনেকৈ কুকাৰত দি দিব আৰু মই 1.5 কাপ চাউল লৈছোঁ আৰু 1.5 কাপ চাউলত আপোনালোকে 1.5 কাপ যিটো জোখত গ্লাছত মানে লয় সেইটো জোখতে আপোনালোকে 1.5 কাপ যদি চাউল লৈছে তেতিয়া 1.5 কাপ এনেকৈ পানী দি দিব তাৰপিছত এনেকৈ ভেজিছ দি দিব পাৰে আপোনালোকৰ এইটো বা কাজু কিচমিচো দিব পাৰে আৰু এনেকৈ দি মই এটা চিটি মাৰিবলৈ থৈ দিম তাৰপিছত এইফালে কচুখিনি বনাই ল'ম আৰু এইফালে কচুখিনি বনাবলৈ মই ল'লোঁ কচু তাৰপিছত এইফালে এবাটি দাইল মানে পূৰা ফুল বাতি নহয় আধামান লৈছোঁ তাৰপিছত মিক্স কৰি কিনে পানী দি দিছোঁ পানীখিনি বেছিকৈ নিদিব নহ'লে বেছি পানীয়া হৈ যাব মানে অলপ থপথপীয়াকৈ হ'বলৈ সেনেকৈ দিব অলপমান পানী দিব তাৰপিছত হালধি আৰু নিমখ দি কিনে এই কুকাৰটোতো আপোনালোকে এটা চিটি মাৰি দিব আৰু এইফালে মই এটা চিটি মোৰ পোলাও হৈ গ'ল এতিয়া মই এইখিনি নমাই ল'ম তাৰপিছত এতিয়া মেইন ইম্পৰ্টেণ্ট একদম পূৰা স্পেচিয়েল যোনটো হয় আজিৰ ৰেচিপিত সেইটো হৈছে চিকেন লিভাৰ আৰু চিকেন লিভাৰৰ কাৰণে মই এতিয়া তেল গৰম কৰি ল'লোঁ তাৰপিছত পিঁয়াজখিনি দিলোঁ আৰু আগৰ প্ৰচেছ নিচিনাকৈ এতিয়া মই পিঁয়াজখিনিও ৰঙা কৰি ভাজি ল'ম যেতিয়ালৈকে পূৰা ৰঙা হৈ নাযায় আৰু এইফালে দেখিছে পিঁয়াজখিনি পূৰা ৰঙা হৈ গ'ল এতিয়া মই ইয়াত দিলোঁ বিলাহী তাৰপিছত হালধি 1 চামুচ আদা নহৰুৰ পেষ্ট 1 চামুচ আৰু ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'ম যেতিয়ালৈকে সিজি নাযায় আৰু অলপ 5 মিনিটৰ কাৰণে মই পেনখনৰ লিডটো লগাই থৈ দিম তাৰপিছত লিডখন এৰুৱাৰ পিছত এইফালে অলপমান সিজিছে মই পূৰা নিসিজাওঁ কাৰণ আকৌ লিভাৰখিনি এতিয়া দিওঁতে মই আৰু ভাজিব লাগিব যে সেইটো কাৰণে অলপমান মানে আধা সিজোৱাকৈ থৈ দিছোঁ তাৰপিছত এই লিভাৰখিনি আৰু মছলাখিনি ধুনীয়াকৈ গোটেইখিনি ভাজি ল'ম যেতিয়ালৈকে লিভাৰখিনিৰ পৰা গোটেই এক্সেছ পানীখিনি ওলাই নাযায় আৰু এনেদৰে 5 মিনিটৰ থোৱাৰ পিছত এয়া দেখিছে গোটেই তেল এৰিবলৈ ধৰিছে মানে তেলৰ পৰা পানীখিনি এৰিব ধৰিছে আৰু যেতিয়া পানীখিনি শুকাই যাব তাৰপিছতহে মই নিমখখিনি দিম আৰু এইফালে মোৰ পানীখিনি পূৰা শুকাই গ'ল এতিয়া মই 1 চামুচ নিমখ দিছোঁ 1 চামুচকৈ মানে অলপমান আধাকৈ দিছোঁ মানে সোৱাদ অনুসৰি আপোনালোকে দিব জোখত তাৰপিছত ভাজি ল'ব তাৰপিছত জিৰা আৰু ধনিয়া দি ভালদৰে মিক্স কৰি ল'ম আৰু এইফালে ৰেড চিলি অলপ দিছোঁ কালাৰ কাৰণে আৰু মিট মছলাটো ইম্পৰ্টেণ্ট লিভাৰ যিহেতু চিকেন লিভাৰ বনাইছোঁ মিট মছলাটো লাগিবই সেইটোতো চবেই জানেই তাৰপিছত এনেকৈ দি ধুনীয়াকৈ গোটেইখিনি ভাজি ল'ম আৰু অলপমান দেৰি লিডখন লগাই থৈ দিম এণ্ড ফাইনেলি আমাৰ চিকেন লিভাৰ ফ্ৰাই ৰেডি হৈ গৈছে এইফালে আৰু এইফালে বনাই থাকোঁতে মোৰ কচুখিনিও বইল হৈ গ'ল এতিয়া মই বইল কৰা কচুখিনি তেল মাৰি ল'ম তেল মাৰি পেলাই মই মিঠাতেলত পিঁয়াজখিনি ভালদৰে ভাজি ল'ম আকৌ একেটাই প্ৰচেছ যেতিয়ালৈকে ৰঙা হৈ নাযায় তাৰপিছত এইফালে দিলোঁ আদা ৰচুনৰ পেষ্ট বিলাহী দিলোঁ আৰু অলপমান ধনিয়া আৰু জিৰা দি কিনে ভালদৰে ভাজ খাই ল'লোঁ যেতিয়া গোটেইখিনি মছলা ধুনীয়াকৈ ভাজ খাই যাব তেতিয়া বইল কচুখিনি পূৰা ধুনীয়াকৈ দি দিম আৰু তাৰপিছত অলপমান মিক্স কৰি ল'ব মিক্স কৰাৰ পিছত আপোনালোকে ইয়াত গুটি জালুক দি দিব পাৰে গুটি জালুক দিলে টেষ্টটো খুবেই ভাল লাগে আৰু একেবাৰে শেষত এইফালে মই লাষ্টত পনীৰখিনি দি দিলোঁ আৰু এনেকৈ খাই খুবেই ভাল লাগে এণ্ড ফাইনেলি মোৰ ডিছখিনি হৈ গ'ল এতিয়া বলক প্লেটিং কৰি লওঁ আৰু এয়া হৈছে চিকেন লিভাৰ ফ্ৰাই এইফালে মোৰ ষ্টাইলত চিম্পল টমেটো পোলাও উইদাউট বাচমতি ৰাইচ
আৰু একেবাৰে শেষত কচুৰ লগত তেলি কচুৰ লগত পনীৰ। আৰু এয়াই আছিল আজি মোৰ ডিছ। আৰু যদি শেষলৈকে কোনোবাই চাই আছে প্লিজ তলতে থকা ছাবস্ক্ৰাইব বাটনটো প্ৰেছ কৰি দিব, যাতে আগলৈ আৰু এনেকৈ ভিডিঅ'জ দি থাকিব পাৰোঁ, আপোনালোকেও চাই থাকে। আৰু আজিৰ ভিডিঅ'টোত ইমানটোৱে আছিলে। আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পালে। আজি ভিডিঅ' কোৱালিটিত অলপমান পিকচাৰ কোৱালিটিটো ডিফেক্ট হৈছে, কাৰণ ৰাতি বনোৱা হৈছে, দিনৰ ছানলাইটটো যিহেতু নাই, সেইটো কাৰণে অলপমান বেলেগ হৈ গৈছে। হ'লেও আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ। আগলৈ আৰু ভিডিঅ'জ দি থাকিম এনেকৈ, আপোনালোকে সকলোৱে মৰম দি থাকিব আৰু ছাবস্ক্ৰাইব কৰি থাকিব আৰু বেলেগক শ্বেয়াৰ কৰি থাকিব। টিল দেন বাই বাই, ষ্টে ছেফ, ষ্টে হেল্ডি। আকৌ নেক্সট ভিডিঅ'ত লগ পাম।